নমস্কাৰ, আজিৰ এই ভিডিঅ'টোত জানো মীন ৰাশিৰ ব্যক্তিসকলৰ বাবে মাৰ্চৰ মাহটো কেনেকুৱা যাব। দন্ত দ প্ৰথম চ দন্ত থ ছ এইকেইটা আখৰেৰে যিসকল ব্যক্তিৰ নাম আৰম্ভ হয় তেওঁলোকৰ হৈছে মীন ৰাশি। চ' এই ভিডিঅ'টো চাই যদি ভাল লাগে তেতিয়াহ'লে এইকেইটা আখৰেৰে নাম আৰম্ভ হোৱা ব্যক্তিসকলৰ সৈতে ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আজিৰ এই ভিডিঅ'টোত আমি জানিম স্বাস্থ্যৰ ক্ষেত্ৰত ধন উপাৰ্জন বা সঞ্চয়ৰ ক্ষেত্ৰত কেনেকুৱা হ'ব, চৰকাৰী চাকৰি বা ব্যৱসায়ৰ ক্ষেত্ৰত কেনেকুৱা হ'ব, ভাগ্য পিতা ধৰ্ম বা গুৰুজনৰ ক্ষেত্ৰত কেনেকুৱা হ'ব, প্ৰেম প্ৰসংগ বা বৈবাহিক জীৱনত কেনেকুৱা হ'ব, সাধাৰণ শিক্ষা উচ্চ শিক্ষা এই সকলোবিলাক দিশ আজিৰ এই ভিডিঅ'টোত ভালদৰে আলোচনা কৰিম। চ' এই ভিডিঅ'টো শেষলৈকে চাই থাকিব। আপুনি যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভৱিষ্যতে আপলোড কৰা ভিডিঅ'ৰ ন'টিফিকেশ্যন পাবৰ বাবে বেল আইকনটো অল ছিলেক্ট কৰি দিব। প্ৰথমতে আমি জানিম আপোনালোকৰ স্বাস্থ্যৰ ক্ষেত্ৰত। ৰাশিতে দেখিবলৈ পাৰিছে ৰাহুৰ স্থিতি আছে। আপোনালোকৰ জন্মকুণ্ডলীত ৰাহুৰ স্থিতি যদি দুৰ্বল অৱস্থাত আছে বা ৰাহু যদি পাপ পীড়িত হৈ আছে তেতিয়াহ'লে আপোনালোকৰ স্কিনৰ প্ৰব্লেম আহিব পাৰে, ধূলি বালিৰ এলাৰ্জি, হাওঁফাওঁজনিত বেমাৰ, উশাহত কষ্ট পোৱা, মিৰ্গি হৈছে বা পাইলছৰ প্ৰব্লেম পাইছে, আপোনালোকৰ বিষক্ৰিয়া হৈছে বা কিবা ধৰি লওক আপোনালোকৰ এনেকুৱা হৈছে য'ত বিষাই থাকে, আপোনালোকৰ এইখিনি সময়ছোৱাত ভ্ৰান্তিজনিত বা কনফিউজন ষ্টেট অফ মাইণ্ড বা হতাশা ডিপ্ৰেশ্যনৰ কাৰণে আপোনালোকে প্ৰব্লেম ফেচ কৰিবলগীয়াত পৰিব পাৰে। ৰাশিৰ অধিপতি বৃহস্পতিৰ স্থিতি কিন্তু মজবুত অৱস্থাত আছে। এটা কাৰক ঘৰত মিত্ৰ ৰাশিস্থ হৈ আছে, অগ্নিদত্তৰ গ্ৰহ হৈ অগ্নিদত্ত ৰাশিতে আছে। চ' এইটো এটা খুবেই ভাল স্থিতি। ইয়াতে দেখুৱাই দিছোঁ ৰোগৰ স্থানৰ অধিপতি ৰবি গ্ৰহটো আৰম্ভণিতে 14 তাৰিখলৈকে যিহেতু আপোনালোকৰ দ্বাদশ ঘৰত আছে এইখিনি সময়ছোৱাত বেমাৰ আজাৰৰ নামতো আপোনালোকক কিন্তু খৰচ কৰোৱাব পাৰে। ৰবিৰ স্থিতি ইয়াৰে পিছত ইয়াতে যেতিয়া আহিব সেইখিনি সময়ছোৱাত ৰাহুৰ সৈতে যেতিয়া এটা গ্ৰহণ ভাৱস্থ হ'ব তেতিয়া আপোনালোকে হাড়জনিত ক্ষেত্ৰত অলপ সাৱধান হ'ব লাগিব। জ্বৰ, জ্বলন, ফুলা, মূৰৰ বিষ, হৃদৰোগ, ৰক্তচাপজনিত বেমাৰ, চকুৰ ৰোগ, হাড় ছাল, কুষ্ঠ ৰোগ, মিৰ্গি, বিষক্ৰিয়া এইবিলাক ক্ষেত্ৰত অলপ সাৱধান হ'ব লাগিব। বাকী তেনেকুৱা আৰু প্ৰব্লেম নাই। আপোনালোকৰ ৰোগৰ স্থানতো বৃহস্পতিৰ দৃষ্টি আছে। জন্মকুণ্ডলীত যদি বৃহস্পতি অতিশয় পীড়িত হয় আপোনালোকৰ নিজস্ব জন্মকুণ্ডলীত তেতিয়াহ'লে আপোনালোকৰ চৰ্বিজনিত বেমাৰ হ'ব পাৰে, জণ্ডিচ বা আপোনালোকৰ মধুমেহজনিত প্ৰব্লেম হ'ব পাৰে, স্মৃতিশক্তিহীনতা, এপেণ্ডিক্সৰ প্ৰব্লেম, বহুকেইটা বেমাৰৰ নামে ক'লোঁ কিন্তু সকলোবিলাক হ'ব বুলি কথা নাই। আপোনালোকৰ নিজস্ব জন্মকুণ্ডলী অনুযায়ীও ইয়াৰে প্ৰভাৱ থাকিব। কিন্তু এলাৰ্জিজনিত প্ৰব্লেম, ধূলি বালিৰ এলাৰ্জি, হাওঁফাওঁজনিত বেমাৰ এইবিলাক ক্ষেত্ৰত উশাহত কষ্ট পোৱা বা মিৰ্গি বেমাৰ যদি কাৰোবাৰ হৈ আছে এইবিলাক ক্ষেত্ৰত সাৱধান হ'ব, পাইলছৰ প্ৰব্লেম যদি পাই আছে আপোনালোকে সাৱধান হ'ব। এতিয়া জানো হওক আপোনালোকৰ ধন উপাৰ্জন বা ধন সঞ্চয়ৰ ক্ষেত্ৰত কেনেকুৱা হ'ব। উপাৰ্জনৰ ফলত 15 তাৰিখলৈকে মংগল তুংগি হৈ আছে। আপোনালোকে কষ্ট কৰি এইখিনি সময়ছোৱাত যথেষ্টখিনি ইনকাম কৰিব পাৰিব। শুক্ৰ গ্ৰহটো এটা ধন সম্পদৰ বিভূতি বৈভৱ ঐশ্বৰ্যৰ কাৰক হয়। চ' 7 তাৰিখলৈকে শুক্ৰ আছে, 15 তাৰিখলৈকে ইনকামৰ ঘৰত মংগল তুংগি হৈ আছে, এইটো এটা খুবেই ভাল স্থিতি। তাৰপিছত মংগল গ্ৰহটো ইয়াতে শনিৰ সৈতে জ্যোতি বনাব, 7 তাৰিখৰ পিছতে শুক্ৰ গ্ৰহটো ইয়াতে যাব। তেতিয়া আপোনালোকে ঘৰৰ পৰা দূৰত যায় যদি কিবা কাম কৰি আছে সেইসকলৰ কাৰণে কিন্তু ভাল হ'ব। বাকীবিলাক ক্ষেত্ৰত আপোনালোকৰ খৰচত অধিক দেখা গৈছে, ইনকামৰ ক্ষেত্ৰত অলপ কম হ'ব। ধনস্থানত বৃহস্পতিৰ স্থিতি আটাইতকৈ ভাল। এইটো এটা কাৰক ভাৱত কাৰক গ্ৰহৰ দৃষ্টি আছে। আপোনালোকৰ নিজস্ব জ্ঞান বুদ্ধিৰে এইখিনি সময়ছোৱাত জমা ধনৰ ক্ষেত্ৰতো বৃদ্ধি কৰিবলৈ পাৰিব। ইয়াতে মই এতিয়া দেখুৱাই দিছোঁ আপোনালোকৰ চৰকাৰী চাকৰি বা ব্যৱসায়ৰ ক্ষেত্ৰত কেনেকুৱা হ'ব। চৰকাৰী চাকৰি বা ব্যৱসায়ৰ ক্ষেত্ৰত কৰ্মস্থানৰ অধিপতি বৃহস্পতি আৰু আপোনালোকৰ ৰাশিৰ অধিপতি হ'ল বৃহস্পতি। বৃহস্পতি ইয়াতে আপোনালোকৰ ধনস্থানত গৈ ইয়াৰ পৰা আপোনালোকৰ কৰ্মস্থানতো দৃষ্টি দিছে। চ' এইখিনি সময়ছোৱাত আপোনালোকে কৰ্মস্থানৰ ক্ষেত্ৰত নিশ্চয় বৃহস্পতিৰ ফালৰ পৰা সহায় লাভ কৰিব পাৰিব। যিসকলে টিচিং লাইন বা বেংকিং চেক্টৰত কাম কৰিব বিচাৰি আছে তেওঁলোকৰ কাৰণে খুবেই ভাল এইখিনি সময়ছোৱাত। এইটো গোটেইটো মাহে আপোনালোকৰ কাৰণে ভাল, কিন্তু লগ্নতে ৰাহুৰ স্থিতি থকাৰ কাৰণে আপোনালোকৰ এইখিনি সময়ছোৱাত অধৈৰ্য দেখা দিব পাৰে, মনত কিছুমান ভয় ভাৱ বা কাল্পনিক ভয় ভাৱৰ কাৰণে আপোনালোকৰ প্ৰব্লেমৰ ক্ৰিয়েট হ'ব পাৰে। ব্যৱসায়ৰ ক্ষেত্ৰত ইয়াতে কেতুৰ স্থিতিৰ কাৰণে এইখিনি সময়ছোৱাত আপোনালোকে কেতুৰ ফালৰ পৰাও কিছুমান প্ৰব্লেম ফেচ কৰিব পাৰে। তাৰমানে কেতু গ্ৰহটো হৈছে অনিশ্চয়তাৰ কাৰক, হঠাতে ৰাইজো কৰাব হঠাতে ফলো কৰাব। চ' এইখিনি সময়ছোৱাত কিছুমান বিভাগৰ ক্ষেত্ৰত অৱশ্যে ভাল, এইবিলাক হৈছে গুপ্ত বিভাগ, জ্যোতিষ, ধাৰ্মিক কৰ্মিক কাম, যোগা, মেডিটেশ্যন, তত্ত্ব অধ্যয়ন এইবিলাক ক্ষেত্ৰত খুব ভালেই দেখা গৈছে। ব্যৱসায়ৰ ঘৰৰ অধিপতি বুধ গ্ৰহটো আৰম্ভণিতে 7 তাৰিখলৈকে ইয়াতে আছে। তাৰপিছত বুধ গ্ৰহটো এটা কাৰক ঘৰত নিশ্চস্থ ৰাশিত সোমাব। কাৰক ঘৰত সোমাই যিহেতু দৃষ্টি দিব নিজৰ তুংগী ৰাশিত,
সো সেইখিনি সময় চ ভাল হব কেৱল নিজৰ আপোনালোকৰ স্কিলছ যিটো হয় অৰ্হতা যিটো হয় ভালদৰে ইউজ কৰিব পাৰিব লাগিব। 7 তাৰিখৰ পৰা 26 তাৰিখলৈকে কষ্টৰ জৰিয়তে ব্যৱসায়ৰ ক্ষেত্ৰত ভাল দেখা গৈছে। ইয়াৰ পিছত এতিয়া দেখুৱাইছো ভাগ্য পিতা ধৰ্ম বা গুৰুজনৰ ক্ষেত্ৰত ভাগ্যৰ স্থানত মংগল গ্ৰহটোৰ অধিপতি হ'ল, ভাগ্যৰ স্থানত ৰাহুৰ দৃষ্টি আছে, ভাগ্যৰ স্থানত শনি গ্ৰহটোৰো দৃষ্টি আছে। এইখিনি সময়ছোৱাত 2টা পাপ গ্ৰহৰ দৃষ্টি আৰু আপোনালোকৰ 15 তাৰিখলৈকে যিহেতু ইচ্ছাপূৰ্তিৰ ঘৰত আছে 15 তাৰিখলৈকে প্ৰব্লেম নাই, কিন্তু 15 তাৰিখৰ পিছৰ সময়ছোৱা আপোনালোকৰ ভাগ্যৰ ছাপোৰ্টৰ ক্ষেত্ৰত ভাল নহ'ল। আপোনালোকৰ 15 তাৰিখৰ পিছৰ পৰা গুৰুজনাৰ সৈতে বা পিতাৰ সৈতে মনোমালিন্য হ'ব পাৰে, ধাৰ্মিক কৰ্মিক ক্ষেত্ৰতো প্ৰব্লেম ফেচ কৰিবলগীয়াত পৰিব, অলপ সাৱধান হ'ব লাগিব। এতিয়া দেখুৱাই দিছোঁ আপোনালোকৰ প্ৰেম প্ৰসংগ বা বিবাহৰ ক্ষেত্ৰত লাভ ৰিলেশ্যনশ্বিপৰ ঘৰত 15 তাৰিখলৈকে মংগলৰ দৃষ্টি আছে, ৰাহুৰো দৃষ্টি আছে। এইখিনি সময়ছোৱাত 15 তাৰিখলৈকে বিশেষভাৱে ভাল। আপোনালোকৰ মংগল গ্ৰহটো যিহেতু টুংগী অৱস্থাত আছে, আপোনালোকৰ লাভ ৰিলেশ্যনশ্বিপৰ ক্ষেত্ৰত ভাল, ভাগ্যৰ স্থানৰ অধিপতি মংগল হয়, বুদ্ধিৰ জৰিয়তে আপোনালোকে নিজৰ লাভ ৰিলেশ্যনশ্বিপ মেইনটেইন কৰিব পাৰিব। বিবাহৰ স্থানত কেতুৰ স্থিতিত থকাৰ কাৰণে বৈবাহিক জীৱনত আপোনালোকৰ অলপ বিৰক্তিভাৱ আহিব পাৰে। ধাৰ্মিক কৰ্মিক ক্ষেত্ৰত আপোনালোকে জড়িত হৈ থাকক, তেতিয়া আৰু বিশেষ প্ৰব্লেম ফেচ কৰিবলগীয়া নহয়। যিসকলে নতুনকৈ বিয়া পাতিম বুলি ভাবি আছে তেওঁলোকৰ কাৰণে অলপ কষ্টৰ মাজেৰে 7 তাৰিখৰ পৰা 26 তাৰিখলৈকে ভাল। সেইখিনি সময়ত বুধ গ্ৰহটো নিশ্চস্ত ঠাইত আহিব, যদি ইয়াতে বিবাহৰ স্থানৰ অধিপতি হয় বিবাহৰ স্থানতো দৃষ্টি দিব। 7 তাৰিখৰ পৰা 26 তাৰিখলৈকে ভাল দেখা গৈছে, তাৰ পিছৰ সময়ছোৱাত আপোনালোকে অধিক কষ্ট কৰিব লাগিব। কিন্তু আপোনালোকৰ 26 তাৰিখৰ পিছতো ছোৱালীসকলৰ বাবে বিবাহৰ ক্ষেত্ৰত ভাল, কিন্তু মেইনলি মে মাহ মানৰ পৰাহে আপোনালোকৰ বিবাহৰ ক্ষেত্ৰত আপোনালোকৰ ভাল দিন আৰম্ভ হ'ব। এতিয়া জানো আপোনালোকৰ সাধন শিক্ষা আৰু উচ্চ শিক্ষাৰ ক্ষেত্ৰত সাধন শিক্ষাৰ স্থানৰ অধিপতি হৈছে আপোনালোকৰ বুধ আৰু উচ্চ শিক্ষাৰ স্থানৰ অধিপতি হৈছে চন্দ্ৰ। বুধ গ্ৰহটো 7 তাৰিখলৈকে ইয়াতে আছে, তাৰপিছত ইয়াৰ পৰা নিশ্চস্ত ৰাশিত সোমাব বুধ গ্ৰহটো। তেতিয়া আপোনালোকৰ অলপ কষ্ট বেছি কৰিব পাৰিলে ভাল ৰিজাল্ট অভিয়াছলি পাব, কিন্তু আপোনালোকে কষ্ট অধিক কৰিব লাগিব। সাধন শিক্ষা মানে ক্লাছ 12লৈকে, ক্লাছ 5ৰ পৰা ক্লাছ 12লৈকে যিসকলে পঢ়ি আছে তেওঁলোকে অলপ কষ্ট বেছি কৰিব লাগিব। উচ্চ শিক্ষাৰ ঘৰতো মংগল গ্ৰহটোৰ দৃষ্টি আছে, কিন্তু উচ্চ শিক্ষাৰ ঘৰত 15 তাৰিখৰ পিছত মংগল গ্ৰহটো দৃষ্টি নাথাকিব, শুক্ৰৰো দৃষ্টি নাথাকিব। এইখিনি সময়ছোৱাত মেহনত বেছি কৰিব লাগিব। ৰাহুৰ দৃষ্টি বুদ্ধি স্থানত থকাৰ কাৰণে আপোনালোকে ক্ৰিয়েটিভ টেলেণ্টৰ জৰিয়তে এইখিনি সময়ছোৱাত ভাল ফল পাব পাৰিব। আজিৰ এই ভিডিঅ'টোত মীন ৰাশিৰ ব্যক্তিসকলৰ বাবে মাৰ্চৰ মাহটো কেনেকুৱা যাব গোটেইখিনিয়ে জানিলোঁ। ভিডিঅ'টো চাই কেনেকুৱা লাগিলে কমেণ্টত নিশ্চয় জনাব। আপুনিও যদি আপোনাৰ বিষয়ে জানিব বিচাৰে তেতিয়াহ'লে হোৱাটছএপত কণ্টেক্ট কৰিব পাৰে। ধন্যবাদ। এইটো ভিডিঅ'ত আগবঢ়োৱা জ্ঞানখিনিৰ পৰা যদি আনৰো উপকাৰ হ'ব ভাবে তেনেহ'লে বন্ধুবৰ্গ, আত্মীয় স্বজন আৰু চিনাকি মানুহৰ সৈতে শ্বেয়াৰো কৰিব। আপোনালোকে নেক্সট ভিডিঅ' কিহৰ ওপৰত চাব বিচাৰে কমেণ্টত জনাব। ধন্যবাদ।